নমস্কার সকলোকে সুপ্রভাত জানাই আজি নিউজ আসাম এইটৰ বিশেষ অনুষ্ঠান দিনটোৰ ৰাখিফললৈ সকলোকে স্বাগতম জানাইছো আৰু আজি 24 ফাগুন 9 মাস বৃহস্পতিবাৰ এতিয়া আহিলো ৰাখি চক্ৰৰ মাজলৈ ৰাখি খেতানত আজি মেখ ৰাখি জাতিজাতিকা সকলে সুস্থি চিন্তা বৰ্তি থাকিলে হা সন্মান ৰক্ষা পৰিব আৰু বন্যপানীৰ পৰা ক্ষতি হ'ব আৰু শুভ ৰং হৈছে বগা নিৰামিষ আহাৰ গ্ৰহণ কৰক 540 জাক লৈ সমস্যা হ'ব পাৰে ব্যয় শুভ সংখ্যা 8 এতিয়া আহিলো বিষ ৰাখিলৈ ৰাক্ষাৰীৰ প্ৰতি শুক্ৰৰ প্ৰভাৱত কৰ্মসিদ্ধ দক্ষতা বিচক্ষণতা প্ৰকাশ পাব শুভ ৰং মাখন দুৰ্ঘটনা পৰা আকাংক্ষা আৰু খাদ্যৰ প্ৰতি সচেতন হওক শত্ৰু কমিব শুভ সংখ্যা 2 এতিয়া আহিলো মিথুন ৰাখি জাতক জাতিকা সকললৈ মিথুন ৰাখি জাতকীয় সকলে বুধৰ গ্ৰহৰ বাবে প্ৰভাৱশালী লোকৰ সংগলাভ আনৰ পৰা আমনি পাব পাৰে শুভ ৰং হৈছে ৰূপালী মদ নাখাব আৰু শাৰীৰিক সংঘাত হ'ব পাৰে শত্ৰু হ্ৰাস পাব শুভ সংখ্যা 6 এতিয়া আহিলে কৰ্কট ৰাখিলে কৰ্কট ৰাখি জাতকীয় সকলে মানসিক স্থিতি সৰল দীৰ্ঘসূচী কাম হাতত ল'লে কামটো শুভ হ'ব আৰু ভ্ৰমণত কষ্ট আৰু তেওঁলোকৰ আজি দিনটো ভালেই যাব যদিও অলপ সততাই থকাটো ভাল হ'ব আৰু শুভ সংখ্যা হৈছে 4 এতিয়া আহিলোঁ আমি সিংহ ৰাখিলে সিংহ ৰাখি জাতকীসকলে নিষ্ঠা আৰু দক্ষতাৰ কৰ্ম সম্পাদন কৰিব পাৰিব পৰোন্নতিসহ বৰলি যোগ আছে আপোনাৰ শুভ ৰং বগা মন্দিৰ দৰ্শন কৰক আৰু দুঃসাহস নকৰিব তীৰ্থ ভ্ৰমণ শুভ সংখ্যা হৈছে 6 এতিয়া আহিলোঁ কন্যা ৰাখিলে কন্যা ৰাখি জাতকীসকলে আবেগৰ বশৱতী হৈ কোনো কাম নকৰিব আৰু পিছবেলা দূৰভ্ৰমণ আজি নকৰাইটো ভাল আৰু শুভ ৰং মাখন কোনোৱে ধৈৰ্য পৰীক্ষা আপোনাক ল'ব পাৰে আৰু এচিডৰ পৰা ভয় খৰচ হ'ব পাৰে আজি শুভ সংখ্যা হৈছে 8 আৰু এতিয়া আহিল তুলা ৰাখিলে কৰ্মত ধৈৰ্য সাহস বৃদ্ধি পাব আইন হাতত তুলি নল'ব শুভ ৰং হৈছে সোণালী কাঁহ পিতল সোণ ব্যৱসায়ত উন্নতি খাদ্যৰ সচেতন হওক আৰু ভ্ৰমণ চিন্তা আৰু শুভ সংখ্যা 2 এতিয়া আহিলোঁ বৃশ্চিক ৰাখিলে কৰ্মোন্নতি মনৰ আদম্য উৎসাহ থাকিলে শত্ৰু পদে পদে ভয় থাকিব আৰু কিয়া অভিনয় দক্ষতাত বৃদ্ধি আৰু শুভ ৰং বগা গ্ৰহৰ পূজা কৰক আৰু এতিয়া আহিলোঁ তেওঁলোকৰ আজি শুভ সংখ্যা হৈছে 5 আৰু এতিয়া ধনু ৰাখি জাতকীসকলে কৰ্মত স্পৃহা থাকিব আৰু খাদ্যৰ প্ৰতি ৰূপ বৃদ্ধি পাব শুভ ৰং মাখন আৰু আপোনালোকে আজি মানসিক দায়বদ্ধত বৃদ্ধি থাকিব পাৰিব আৰু সম্পদ লাভ আৰু দুঃসাহস নকৰিব শুভ সংখ্যা হৈছে 5 এতিয়া আহিলোঁ মকৰ ৰাখিলে মকৰ ৰাখি জাতকীসকলে ধৰ্মীয় সাংস্কৃতিক স্থিতি উন্নতি কৰ্মত বলিষ্ঠৰ সংযোগ আৰু শুভ ৰং 2 আপোনালোকে আজি মাদক দ্ৰব্য আজি বৰ্জন কৰক আৰু কুকুৰ মেকুৰীৰ পৰা বন্যপানীৰ পৰা আজি সাৱধানে থকাটোৱে ভাল হ'ব খৰচ শুভ সংখ্যা হৈছে 8 আৰু এতিয়া আহিলোঁ মীন ৰাখিলে গুৰুত্বপূৰ্ণ কামৰ দক্ষতাৰ সম্পন্ন কৰিব পাৰিব নিৰামিষ আহাৰ গ্ৰহণ কৰক কাকো নিগা প্ৰতিশ্ৰুতি নিদিব আৰু গোপন তথ্য অনুসৰি কাকো নিদিয়াটোৱেই ভাল বুলি আজি এই ৰাশি চক্ৰত কৰি কৈছে আৰু দিনটোৰ ৰাশিফল এয়াই আছিল ষ্টুডিঅ'ৰ পৰা মই প্ৰশান্ত মেধিয়ে বিদায় লৈছোঁ আপোনালোকে চাই আছে নিউজ আসাম 8